মইতো ইলেকশ্যনত 1,00,000 কেজুৱেল চৰকাৰৰ নিযুক্তি দিম বুলি কোৱা নাই। এইটো আকৌ এটা নতুন ড্ৰামা হ'ল। কেজৰিৱালে চৰকাৰত নিযুক্তি দিম বুলি কোৱা নাই, তেনেকেতো মোৰ 10,00,000 দিম। কৰ্ম সংস্থাপনটো স্বয়ং আঁচনি দিলেও কৰ্ম সংস্থাপন হয়। চৰকাৰত 1,00,000 নিযুক্তি দিয়া গোটেই ভাৰতত অকল অসমেই, তাৰ লগত আমাৰ কম্পিটিশ্যনৰ দিনেও বহুত দিনলৈ ভাগি পাব। 26,400 ওলালে, প্ৰায় 40,000 এডভাৰটাইজ কালি টিকেট হোৱা নাই, কিন্তু 85,000 এডভাৰটাইজ হৈ গ'ল 9 মাহৰ ভিতৰত, আৰু 15,000 এডভাৰটাইজ হৈছে। আমি 1,00,000 সেইখিনি হৈ গ'ল। বাকী আপোনালোকক যোনে য'ত টিভিৰ ইণ্টাৰভিউ দি আছে সেইখিনি আপোনালোকক কোনোবাই বিজেপিক ভোট নিদিওঁ, বিজেপিক ভোট দিলে মৰি যাম, জীয়াই থাকিম, এই যিবিলাক চলি আছে সেইবিলাক খালি আপোনালোকৰ সমষ্টিৰ কাৰণে চলি আছে। যিখিনি হ'ব লাগে কৰিব লাগে, পাতিব লাগে, মত বিনিময় কৰিব লাগে, কথা বতৰা পাতিব লাগে, আজিৰ পৰা 6 মাহমান আগতে ফলাফল ইতিমধ্যে আপোনালোকৰ হাতত আছে, আছে 6 মাহ আগতে আমি প্ৰিপেয়াৰ কৰি থৈছোঁ। চৰকাৰে কৰিব লাগে। আজি চিৰা জয়মতীৰ দৰে ভাল চিনেমা অসমৰ মানুহে কিয় কৰিব নোৱাৰে? আমি কৰিব লাগে, আমি চাব যাব লাগে, আমি কিয় নকৰিম? ভাল যি বস্তুৱে দেখক, কিন্তু যদি এদিনৰ কিয় জয়মতী ওলালে মই আৰু বেছি কৈ কৈ যে আৰু চাওঁ আপুনি কিমান জাগাত যাব লাগে। এতিয়া হেল্থৰ বেলেগে পৰীক্ষা হয়, ট্ৰান্সপৰ্টৰ বেলেগে পৰীক্ষা হয়, আৰু ইয়াত 10,00,000তকৈ ওপৰত থাকিব যে ভৱিষ্যতে যদি কোনোবা দিনত কেছ হয় ট্ৰেজাৰী চালানখন ক'ত পাম, বা তাৰ আমি যে পৰীক্ষাটো দিছিলোঁ তাৰ ডকুমেণ্টেশ্যনটো কি থাকিব, সেইখিনি কাৰণে কোনো সেইটোলৈ অৰ্ডাৰ কৰা নাই। ইমান দিনৰ মূৰত 26,000 নিযুক্তি একেলগে ওলাইছে, সেইটোহে ডাঙৰ। 30 বছৰ অসমীয়া আমি হৈ থাকিব পাৰিম বুলি কৈছিলে আজি যদি নতুনকৈ কোনোবাই আজি বোলে বম্বেৰ পৰা আহি অসমত কংগ্ৰেছ কৰিছে মই চিনি নাপাওঁ, কিন্তু মোটামুটি কংগ্ৰেছত আজি নিজৰ যিটো জেনেৰেশ্যন আছে প্ৰত্যেকজন কংগ্ৰেছৰ সদস্যকে মই চিনি নাপাওঁ। বহুতৰ ঘৰত মই গৈছোঁ, বহুতৰ লগত সুখ দুখৰ সময় কটাইছোঁ, গতিকে ইয়াত নতুন নিৰ্বাচনতো মই আপোনালোকক কৈছোঁ যে আমাৰ দুজন পাৰ্টী জিকিব। ইয়াতকৈ আৰু মই চপেপাৰ এখন পঢ়ি থাকিব খোজা নাই যে প্ৰতি এঘণ্টাৰ মূৰে মূৰে কিবা এটা নতুন বিৱৰণ দিয়া। মই আপোনালোকক প্ৰথম দিনাই কৈছোঁ যে আমি খুব সুন্দৰ কৰি ৰাজ্যসভাৰ নিৰ্বাচনত জিকিম, কেইটা ভোট পাম সেইটো মোক ৰাতিপুৱা 9টামান বজাত আহি ইলেকশ্যনৰ আগে আগে 10 মিনিট আগত সুধিব, মই কৈ দিম যে ইমান পাম। আৰু প্ৰশ্ন এটা আছিলে, আপুনি আজি ভাষণ প্ৰসংগত ক'লে যে আমি অসমীয়া হৈ আৰু হয়তো আৰু বেছিদিন আমাৰ সম্ভৱ নহ'ব, ভাৰতীয় হিচাপে আমাৰ হ'ব লাগিব চিনাকি, এনেকৈ জানিব বিচাৰিছোঁ। অসমীয়া হৈ জীয়াই থাকিব লাগিলে আমি ভাল ভাৰতীয়, 30 বছৰে মাত্ৰ জীয়াই থাকিম বুলি এটা প্ৰশ্নৰ উত্তৰ কৰিছোঁ। আপোনালোকে নিজেই দেখিছে, কিন্তু আৰু মই তাত কোৱাৰ কি প্ৰয়োজন আছে? মই এইটোৱে কৈছোঁ যে আমি যদি কৈছোঁ কোনে কি কৈছে মোক গুৰুত্ব দিব, কিয় কাৰণে যেতিয়ালৈকে মই তেওঁলোকৰ ভিডিঅ'টো নাচাওঁ প্ৰত্যুত্তৰ দি থাকিলে কি হয়, তেওঁলোকৰ কথা নোচোৱা গৈ উত্তৰ দি থাকিলে তেওঁলোকে কি কৈছে পিছত কয় মোক ফোন কৰি গৈ ছাৰ হামদে পাইছে বাটাই নি। সেইকাৰণে আপোনালোকে মোক কিবা যদি কথাৰ প্ৰত্যুত্তৰ বিচাৰিছে প্ৰথম মোক ভিডিঅ'টো খোলাই দিব, এতিয়া তাৰ ওপৰত মই প্ৰত্যুত্তৰ দিম।
কারণ আপনাদের ভিডিওটা নচাব আর মতো গোটেকটা চ্যানেল আসা।